নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে জব দেলহিৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু ঢিং কলেজৰ তৰফৰ পৰা এই ৰিক্ৰুইটমেণ্টটো আহিছে, তাৰ বিষয়ে আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। এছিষ্টেণ্ট প্ৰফেচাৰ আৰু গ্ৰেড ফ'ৰৰ পষ্ট কেইটামান মুকলি হৈছে, তাৰ বিষয়ে ভিডিঅ'টোত বিস্তাৰিতভাৱে আলোচনা কৰিম। কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ জব ডেইলি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'টো এটা লাইক কৰিব বুলি আশা ৰাখিছোঁ। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নগাঁও ঢিং কলেজৰ পৰা এই ৰিক্ৰুইটমেণ্টটো আহিছে। নগাঁও ঢিং মহাবিদ্যালয়ত খালী হোৱা শিক্ষকৰ দুটা আৰু অনাশিক্ষকৰ তিনিটা পদ পূৰণ কৰা হ'ব। শিক্ষকৰ পদ দুটা ক্ৰমে হৈছে বুৰঞ্জী আৰু উদ্ভিদ বিভাগ বিজ্ঞানৰ দুয়োটা পদ সংৰক্ষিত বিশেষভাৱে সক্ষম প্ৰাৰ্থীৰ বাবে। আনহাতে অনাশিক্ষকৰ পদ তিনিটা হৈছে ক্ৰমে বিয়াৰ পিয়ন আৰু চকীদাৰ। অনাশিক্ষকৰ পদৰ প্ৰাৰ্থী শিক্ষাগত অৰ্হতা অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। বয়স অনাশিক্ষকৰ পদৰ ক্ষেত্ৰত সৰ্বাধিক 38 বছৰ আৰু শিক্ষক তথা সহকাৰী শিক্ষকৰ বাবে 40 বছৰৰ ভিতৰত হোৱা প্ৰয়োজন 1 জানুৱাৰী 2022 তাৰিখৰ ভিত্তিত। সহকাৰী অধ্যাপকৰ প্ৰাৰ্থীয়ে 1500 টকা আৰু চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীয়ে 350 টকা আবেদন মাচুল জমা দিব লাগিব। ইচ্ছুক আৰু অৰ্হতাসম্পন্ন প্ৰাৰ্থীয়ে এই পদসমূহৰ বাবে 2 নৱেম্বৰৰ ভিতৰত পোৱাকৈ আবেদন কৰিব লাগিব। আৰু আবেদনৰ ঠিকনা হৈছে ডক্টৰ বিমান হাজৰিকা, অধ্যক্ষ, ঢিং মহাবিদ্যালয়। আবেদনকাৰী সাক্ষাৎকাৰৰ দিন আৰু সময় বিশেষভাৱে জানিবলৈ আৰু এই ৰিক্ৰুইটমেণ্টটোৰ বিষয়ে তেওঁলোকে যদি বিশেষভাৱে জানিব খোজে, তেওঁলোকে ঢিং কলেজৰ যিটো অফিচিয়েল ৱেবছাইট www.dhingcollege.in সহায় ল'ব পাৰে। আৰু ইয়াৰ লিংক আমাৰ ডিছক্ৰিপশ্যনতো আছে আৰু আপোনালোকে এই লিংকৰ জৰিয়তেও বিশেষভাৱে জানিব পাৰে। এতিয়াও আছিলে যে ভিডিঅ'টো, যদি ভিডিঅ'টো চাই আপোনালোকে উপকৃত হৈছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ৰিক্ৰুইটমেণ্টৰ খবৰ পাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।